হ্যালো গাইস, কি খবর আপোনালোকৰ? আশা কৰিছো সকলোৰে ভালে। আজি যাবলৈ জাষ্ট ওলাইছিলো, বৰষুণ যাকৰ কাৰণে ৰ'ব লগা হ'ল। অলপ টাইম ৰৈ দিওঁ, চাওঁ আৰু কি হয়। তো আপোনালোকে ভিডিঅ'টো চাই থাকক, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আমি আহি পালোঁ মহামৃত্যুঞ্জয় টেম্পল। চ' এতিয়া আমি ৰায়গড় তলত যাম, পূজা কৰি তাৰপিছত আপোনালোকক দেখাম। আপোনালোকে চাই থাকক কেনেকুৱা লাগে আৰু এইটো ৱৰ্ল্ডৰ চবচে ডাঙৰ হয় শিৱ মন্দিৰ। চ' চাই থাকক ভিডিঅ'টো।